ইউৰোপত মুছলমানৰ স্থান নাই ইউৰোপত ইছলাম ধৰ্মী নিষিদ্ধ সমগ্ৰ ইউৰোপত ইছলাম ধৰ্ম নিষিদ্ধ বুলি ঘোষণা কৰিলে নৰেন্দ্ৰ মোদীৰ বান্ধৱীয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীক ঘনিষ্ঠ বন্ধু হিচাপে অভিহিত কৰা ইউৰোপীয় নেত্ৰীয়ে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিলে ইটালীৰ সুন্দৰী প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীয়ে আৰম্ভ কৰিলে মুছলমানৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ঘোৰ সুপন্থী হিচাপে পৰিচিত মেলনীয়ে বাৰম্বাৰ ছ'চিয়েল মিডিয়াত নৰেন্দ্ৰ মোদীক প্ৰাণবন্ধ হিচাপে অভিহিত কৰি আহিছিল শেহতীয়াকৈ বিদেশত লগ পোৱাৰ সময়তো দুয়ো উঠিছিল চেল্ফি কিন্তু তেওঁৰ শেহতীয়া স্থিতিয়ে সৰ্বত্ৰ সৃষ্টি কৰিছে আলোড়নৰ ইটালীৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ পিছত মেলনীক কেন্দ্ৰ কৰি নানা বিতৰ্কৰ অৱতাৰণা হৈছে কিন্তু শেহতীয়াকৈ মুকলি হৈছে তেওঁৰ এটা পুৰণি ভিডিঅ' য'ত মেলনীয়ে ধিক্কাৰ দিলে ইছলামিক সংস্কৃতিক ইটালীৰ প্ৰধানমন্ত্ৰীৰ মতে ইউৰোপীয় সংস্কৃতিৰ সৈতে ইছলামৰ কোনো সামঞ্জস্য নাই কিয়নো ইছলাম পৰিচালিত হয় চৌদি আৰৱৰ পৰা চৌদি আৰৱত কাৰ্যকৰী হৈ আছে চৰিয়া বিধি গতিকে ইউৰোপৰ বাবে ইছলাম ধৰ্ম ক্ষতিকাৰক বুলি মেলনীয়ে অভিহিত কৰিছে ৰোমত অনুষ্ঠিত অনুষ্ঠানত ভাষণ প্ৰদান কৰি মেলনীয়ে কয় যে ইছলামে সমাজত অস্থিৰতাৰ সৃষ্টি কৰিছে গতিকে ইছলাম ইউৰোপত নিষিদ্ধ কৰাই উচিত বুলি তেওঁ অভিহিত কৰিছে অতি সুপন্থী প্ৰধানমন্ত্ৰীগৰাকীৰ মতে এতিয়াই এই সমস্যাৰ সৈতে মোকাবিলা নকৰিলে ইউৰোপত ইছলামে জটিলতাৰ সৃষ্টি কৰিব তদুপৰি অনাগত সময়ত শৰণাৰ্থীৰ বাবে পৃথক আইনৰ ব্যৱস্থা কৰিবলৈও তেওঁৰ বিশ্বৰ সম্প্ৰদায়ক আহ্বান জনাইছে New Jack Report by Tiny